Hello friends, welcome back to my YouTube channel. I hope আপোনালোক সকলোৱে ভালে আছে। সো আজি মই মোৰ চেনেলত প্ৰথমবাৰৰ বাবে পৰ্কৰ ৰেচিপি এটা শেয়াৰ কৰিব ওলাইছো আৰু ৰেচিপিটো মই বনোৱা নাই, দাদাই বনাইছে। সো আপোনালোকৰ আগত শেয়াৰ কৰিছো। আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছো। সো বলক ভিডিওটো ষ্টাৰ্ট কৰি দিও। 1 কিলো ডাঙৰ ডাঙৰ ছটা কিনিছিলো। তাৰ পিছত সিজাই পেলাই প্ৰেছাৰ কুকাৰত এটা হুইসেল মাৰি তাৰ পিছত নিজৰ মতে কাটি লৈছো। তিলখিনি কিমান আছিল? তিলখিনি কিমান আছিল মানে এটো আন্দাজ অনুসাৰ ধৰ 1 কিলো মাংস এনে জেনেৰেলি আমাৰ সৰু বাটি মানে এই এনেকে আধা বাটি বা আধা বাটিতকৈ অকণ বেছি তিল লৈছো। কিমান দেৰি ভিজাইছে? એટલે তোৰ নাই তিয়াওটো 10-15 মিনিট তিয়াই থলে হ'ল। তাৰ পিছত আমি এনে কিছুমানে তিলটো তোৰ অকমান কেৰাহীত শুকানকে ভাজি লৈ পেলাইও ব্লেন্ডাৰ কৰে। মই কিন্তু ভাজি লোৱা নাই কাৰণ এইটোত মই ইয়াৰে পৰ্কৰ গাহৰি তেলটো উলামটো গাহৰি তেলটো উলাওতে ইয়াক যদি বেছি দেৰি ভাজো ই তিতা হৈ যাব। সেইকাৰণে ইয়াক মই আগে ভাজি লোৱা নাই, কেঁচাকে বুটি লৈছো আৰু সেই ব্লেন্ডাৰৰে এই পানীখিনি ইয়াত থৈ দিছো যোনটো ৰান্ধোতে ব্যৱহাৰ কৰিম। হৈ গ'ল। নহৰু দিয়া আছে। তিলটো বটুতে ইয়াতে নহৰু 4 ফুটা নহৰু দি পেলাই একেলগে ব্লেন্ডাৰ কৰা আছে। আৰু জলকীয়া কি কেঁচা দিবা নেকি? কেঁচা জলকীয়া দুটো ইয়াতে অলৰেডি বটুতে দিছো। তিলৰ লগত নহৰু আৰু কেঁচা জলকীয়া দিয়া আছে। লাষ্টত ৰান্ধা হোৱাৰ পিছত দুটা কেঁচা জলকীয়া ফালি দিম। হৈ গ'ল। আৰু এইটো দুটা পিয়াজ দিছো কাৰণ অকল আৰু এইটো হলে মানে আমি ভাতৰ লগত খোৱাকে বনাব খুজিছো। অকণমান গ্ৰেভিৰ কাৰণে মই পিয়াজৰ টেক্সচাৰটো লৈছো। পানীটো থৈছো। এইটোৱে মই ৰান্ধোতে ব্যৱহাৰ কৰিম। যিমানখিনি দৰকাৰ সেইখিনি চুপ আকাৰত ব্যৱহাৰ কৰিম। বইল কৰোতে মই অকণমান নিমখ দি দিছিলো। ৰান্ধোতে নিমখটো সেই হিচাপত কমকৈ দিম। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে 1 টেবুল চামুচ মান ৰিফাইন তেল দি দিছে আৰু তেলখিনি পিয়াজখিনি ভাজিবৰ কাৰণে ব্যৱহাৰ কৰা হৈছে। ৰিফাইন তেল অকণ লৈছিলো জাষ্ট পিয়াজখিনি গলাবলৈ। পিয়াজটো গোটেই কোনো আঠা ভাৱটো আহিবলৈ মানে গ্ৰেভি নহলে বেছি শুকান হৈ যাবতো। যদি ড্ৰাই টাইপ খাব খোজে তেতিয়া পিয়াজটো নিদিলেও হয়। আমি ভাতৰ লগত খাবলৈ অলপমান থুপথুপীয়া কৰিব খুজিছো কাৰণে পিয়াজটো বনাই লওঁ। সৰু দুটা পিয়াজ আছে, বেছি পিয়াজ নাই। আৰু সেই পিয়াজখিনি ভাজিবলৈহে মই ৰিফাইন তেলটো দিছোঁ, বাকী আৰু তেল নিদিওঁ। গাহৰি মাংসৰ তেলটো দিয়ে গোটেইখিনি হৈ যাব, এক্সট্ৰাকৈ আৰু তেল নিদিওঁ। নিমখ মই প্ৰত্যেকটো ষ্টেপত অলপ দি যাম হা। আৰু যদি মই মাংসটো দিয়াৰ পিছতো দিব পাৰোঁ, কিন্তু এতিয়াই দি দিছোঁ একে কথা। মাংসটো সিজোৱা আছেতো, মাংসটো বেছি ফ্ৰাই কৰি দিলে টান হৈ যাব আৰু বেছি গলাবও নোৱাৰো, নহ'লে মাংস যেন নালাগিব, একেবাৰে ভাঙি যাব। সেইকাৰণে এইটো ঘৰত বটি থোৱা আদা, নহৰু আৰু শুকান জলকীয়া বটা ইয়াৰে অকণমানি দিম, বেছি নিদিওঁ, অলপমান দিম। এইটো সময়ত আমি জুইটো কমাই দিব আৰু মাংসখিনি দি দিম। এই যে ভাতটোকে ফুটিছে যে এতিয়া মানে তেলটো ফুটিছে, এই তেলটো ওলাই যাব। মিহলাই দি ল' ফ্লেমত ঢাকি দিম।
ফ্ৰাই হ'ব আৰু ইয়াত তেলখিনি এৰা আৰম্ভ কৰিম এই যে মই নিমখ দি পেলাই বইল কৰিছিলোঁ চুপটো অলপ ৰাখি থৈছিলোঁ প্ৰথমবাৰটো ধুই পেলাই পানীটো পেলাই দিওঁ গৰম কৰি তাৰপিছত এটা হুইচেল মাৰোঁতে যোনটো পানী ব্যৱহাৰ হৈছিলে সেইটো ৰাখি দিছিলোঁ সেইটো অলপ এতিয়া দি দিছোঁ তাৰপিছত ঢাকি দিম এইটোৰ প্লাছ পইণ্টটো কি হয় তাত অলৰেডি গাহৰিৰ তেলটো থাকে ই ফাষ্ট কৰি দিয়ে প্ৰচেছটো সোৱাদটো ৰাখি দিয়ে মাংসৰ এইখিনি ভালদৰে মিক্স কৰি লোৱা হোৱাৰ পিছত ঢাকনখন দি 10 মিনিটমানৰ কাৰণে এনেকৈ থাকিবলৈ দিম এয়া এইখিনি চাবলৈ পাৰিছে 10 মিনিটমানৰ পিছত দেখুৱাইছোঁ কিন্তু মাংসটোৰ তেলখিনি ওলাই দিবলৈ এই ফুটিছে যে তেলটো এতিয়া এবাৰ লৰাই দিম যাতে আঠা লাগি নাযায় তলত মাজত তেলটো ওলাইছে তেলটো সেইটোৱে ওলাবলৈ ঢাকি দিছোঁ আৰু অলপ ফ্ৰাই কৰিম এতিয়া লৰাই দি লৰা লাগি নধৰিবলৈ লৰালোঁ এনেও ল' ফ্লেমতে আছে জুইটো কথা মই এইখিনি সময়তে এতিয়া অলপ লৰাই দিলোঁ যে ইয়াতে মই অকণমান জিৰা দি জিৰাটো দি মানে কি কেতিয়াবা কি হয় মাংসটোৰ এটা চেণ্ট থাকি যায় চবেই ভাল নাপায় সেই চেণ্টটো কাটিবলৈ অলপমান জিৰা বা ধনিয়া গুড়া জিৰা ধনিয়া অলপ দিব পাৰে নাম মাত্ৰ যিহেতু ইয়াতে মই অকণমান জালুক দিছোঁ যিহেতু বতৰটো ভাল বৰষুণ বতৰ অলপ জালুকৰ জ্বলাটো নাকত ধৰিলে ভাল লাগিব আমাৰ মাংসটো ফ্ৰাই হৈ গৈছে যিমান তেল এৰিব আছিলে আৰু বেছি দেৰি ৰাখিলে তেল আৰু এৰিব কিন্তু খাবলৈ বেয়া হ'ব একদম ল' ফ্লেম কৰি দিছোঁ জুইটো দেই কাৰণ এতিয়া আমি তিল বটাখিনি দিম তিল বটা যোনটো আমাৰ মেইন ইনগ্ৰেডিয়েণ্ট আছিলে সেইটো ল' ফ্লেমত দিছোঁ হাই ফ্লেমত দিলে তিলটো যদি সোনকালে কেৰাহীত বেছি হিট পায় তিলটো তিতা হৈ যাব তিলটো লাগি ধৰিলে আৰু এইখিনি হ'ল তিল বটাটো কৰোঁতে যোনটো ব্লেণ্ডাৰত পানীত আখলি দিছিলোঁ সেইটো অলপ দিম পিছত আকৌ দিম এতিয়া অলপমান দিম মিলাই দিম ধুনীয়াকৈ মিলাই দিম তিলটো দিয়াৰ লগে লগে গোন্ধ এটা আহি গৈছে তিলৰ নহৰুৰ কেঁচা জলকীয়াৰ চেণ্টটো আহি যায় নিমখ দিছিলোঁ মাংসটো বইল কৰোঁতে পিঁয়াজখিনি ভাজোঁতে অলপ নিমখ দিছিলোঁ সেইটো মোৰ আন্দাজ হিচাপত এতিয়া মই বাকীখিনি মোৰ আন্দাজ হিচাপত মই এতিয়া বাকীখিনি নিমখ দিম এইবাৰ বাটিটোত থকা তিলৰ পানীখিনি গোটেইখিনি দি দিয়া হৈছে আৰু মাজে মাজে মই ভইচ অভাৰ কৰি দিছোঁ আৰু ডেছক্ৰিপশ্যনত ইনগ্ৰিডিয়েণ্টছখিনি গোটেইখিনি মই ভালদৰে লিখি দিম চ' আপোনালোকে তাৰ পৰা চাব পাৰিব চ' এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিয়া হ'ব বইল কৰা চুপটো আৰু অলপ দি দিম বেছি নিদিওঁ এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম আৰু 10 মিনিটমানৰ কাৰণে এইখিনি ঢাকনিখন নিদিয়াকৈ উতলিবলৈ দিম যাতে তিলখিনি ৰান্ধা হৈ যায় আৰু বেছি ইয়াতে কৰিবলগীয়া একো নাই চ' এয়া 10 মিনিটমানৰ পিছত দেখুৱাইছোঁ তিল গাহৰিখিনি বনাই ৰেডি হৈ গৈছে এতিয়া আমাক এই গ্ৰেভিটো লাগে আমি আৰু বেছি নুশুকাওঁ কাৰোবাৰ যদি ইচ্ছা আছে আৰু শুকাব পাৰে সেইটো নিজৰ অনুমান আৰু কেনেকুৱা খাব বিচাৰিছে কিছুমানে অলপ শুকানো খাব বিচাৰে তেতিয়া বেলেগ আৰু অলপ
উতলালে হ'ল পানীটো কমি যাব আমি অলপমান এইটো টেক্সচাৰ বিচাৰিছোঁ এনেকুৱা ভাতৰ লগত সানি খাবলৈ এই গ্ৰেভিটো বিচাৰিছোঁ আমি আৰু বেছি হৈ গৈছে আৰু মাংসটো সোৱাদটো বেলেগ হ'ব তিল আৰু নেমুৰ কম্বিনেশ্যনটো ভাল লাগে এইটো এটা হৈ গ'ল আৰু নহ'লে ভাত খোৱাৰ সময়তো যদি নেমু চেপি পেলাই খায় তেতিয়া ধুনীয়া এটা ফিলিংটো বেলেগ কেঁচা জলকীয়া দি দিলোঁ ঢাকি দিলোঁ আমাৰ এইটো আইটেম তিল গাহৰি আইটেম ৰেডি আপুনিও যদি পৰ্ক লাভাৰ হয় তেতিয়াহ'লে ৰেচিপিটো ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু আগতেও মই তিলৰ লগত কাৱৈ মাছ আৰু লোকেল মুৰ্গী মাংসৰ লগত তিলৰ ৰেচিপি এটা শ্বেয়াৰ কৰি ৰাখিছোঁ চ' ডেছক্ৰিপশ্যনত লিংক দুটা দি থৈ দিম তাৰ পৰা গৈ আপোনালোকে ভিডিঅ' দুটা চাবলৈ পাৰিব চ' চাব আৰু আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে পাই থাকে চ' নেক্সট এটা ভিডিঅ'ত লগ পাম আজিলৈ বাই বাই